দলে মুখ্যমন্ত্ৰীক ব্যক্তিগতভাৱে লগ কৰিছে আৰু এইটো কথা স্পষ্টভাৱে বেমন ডাম দি যদি স্পষ্টভাৱে কৈছে যে আপুনি যেনেকৈ কথাবিলাক পাতিছে এইটো অসমটো অশান্ত হ'ব আৰু যেনেকৈ হওক আপোনালোকে এইটো বন্ধ কৰক লণ্ড অৰ্ডাৰ চিটুৱেশ্যন যাতে কোনো পদ্ধ কোনো ধৰণৰ ক্ষতিগ্ৰস্ত নহয় সেইটো কথা ডি চি আৰু এছ পি এ যি বক্তব্য দিনাখন দিছিল যে এই ভিডিঅ'টো আমাৰ লোকেল নহয় এতিয়া ওলাই পৰিছে এইটো লোকেল হয় বিজেপিৰ প্ৰাৰ্থী বা সভাপতিয়ে বাধ্য কৰাইছে আছোঁ জিন্দাবাদ ক'বৰ কাৰণে বাধ্য কৰাইছে বিল লাচি থানা জিন্দাবাদ কৰাবৰ কাৰণে কোনোবাই দোষ কৰিছে কাৰোবাক দি কোৱাইছে ইনটেনশ্যনটো কিন্তু কাৰো বুজিবৰ বাকী নাই সেইকাৰণে কালি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ সজাতিৰ দৰে লগ কৰি এই কথাটো স্পষ্টভাৱে জনাইছে যে ল এণ্ড অৰ্ডাৰৰ মালিক আপুনি আপুনি হোম ডিপাৰ্টমেণ্টত আছে কোনোপধ্যেই যাতে অসমৰ ল' এণ্ড অৰ্ডাৰটো এফেক্ট নহয় তাৰ কাৰণে আমাৰ দলৰ ফালৰ পৰা আমি তেখেতক ব্যক্তিগত অনুৰোধ জনাইছোঁ এই কথাটো আমি স্পষ্টভাৱে কৈছোঁ যে আপোনালোকে যি কথাটো কৈছে কোনো পদ্ধতি যাব নোৱাৰিব সেই একেদিনাই একেটা বক্তব্যতে মুখ্যমন্ত্ৰী কৈছিল যে আমি স্কিল ইউনিভাৰ্চিটিৰ জৰিয়তে আমি মানুহক শিক্ষিত কৰি স্কিল কৰি আমি কেনেকৈ আমি জাপানত কেনেকৈ আমি নাৰ্ছ পঠাম হংকঙত আমি কেনেকৈ নাৰ্ছ পঠাম আমি স্কিল কৰি ভাৰতবৰ্ষৰ কেনেকৈ বেলেগ বেলেগ জেগাত পঠাম আৰু আমাৰ মানুহবিলাক স্কিল কৰি আমি অসমত কেনেকৈ আমি কৰিম যদি তেখেতে আৰু এইটো কথাও কৈছিল যে ক'ভিডৰ সময়ত আমি যিবিলাক বাহিৰত আছে তেখেতসকলক এটা পইচা দিম বুলি কৈছিলোঁ বাৰ লাখ মানুহে আমাক এপ্লাই কৰিছিল ডেট মিনছ বাৰ লাখ যুৱক অসমৰ যুৱকে অসমৰ বাহিৰত চাকৰি কৰে বা কিবা ব্যক্তিগত চাকৰি কৰে যদি আমাৰ ল'ৰা বাহিৰত কৰে যদি আমি আৰু স্কিল কৰি বাহিৰত পঠাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আমাৰ অসমৰ শ্ৰমিকে অসমৰ এটা অংশত যাব নোৱাৰিব এই কথাটো কিমান দূৰ সমীচিন হ'ব পাৰে আপোনালোকে চিন্তা কৰক মুখ্যমন্ত্ৰী ৰাতিপুৱাৰ বক্তব্য আছিলে এইটো দুপৰীয়াৰ বক্তব্য আছিল যে কোনোপধি যাব নোৱাৰি যাব নিদিওঁ আৰু সন্ধিয়াৰ বক্তব্যত একেদিনাই সন্ধিয়াৰ বক্তব্যত আছিল যে আমি এই অসমখন শান্তি ৰাখিবলৈ হ'লে সকলোৱে মিলিজুলি কাম কৰিব লাগিব সকলোৱে আস্থাত ল'ব লাগিব বুজি পোৱা নাই মুখ্যমন্ত্ৰীৰ অৰিজিনেল বক্তব্য কোনটো ৰাতিপুৱাটো দুপৰীয়াৰটো নে আবেলিতটো তিনিটা বক্তব্য যোৱা পৰহি তেখেতে দিছে আমি কিন্তু শংকিত যে মুখ্যমন্ত্ৰী নিজে যদি একেদিনাই তিনিটা বক্তব্য হাউজত দিব পাৰে ৰেকৰ্ড আছে আপোনালোকে চাব পাৰে সন্ধিয়াৰ বক্তব্যটো ৰেকৰ্ড নাই সেইটো আমাৰ টেলিকাষ্ট কৰা নাই যিটো সকলোৱে মিলি চলাৰ কথাটো মই লাষ্টত চিঞৰি চিঞৰি কৈছিলোঁ এটা মেছেজ দি যাওক গোটেই অসমবাসীক আপুনি কি মেছেজ দি যাব বিচাৰিছে সন্ধিয়াৰ যিটো ডেম'গ্ৰাফীৰ ওপৰত আমাৰ কমলাক্ষৰ যিটো ম'চন আছিল সেই ম'চনাক আকৌ শান্তি সম্প্ৰীতিৰ কথা কৈছে মই বুজি পোৱা নাই মুখ্যমন্ত্ৰীৰ অৰিজিনেল বক্তব্য কোনটো ৰাতিপুৱাটো দুপৰ দুপৰীয়াটো না সন্ধিয়াটো